বিদ্যালয় এখনৰ শিক্ষক শিক্ষয়িত্ৰীসকল হৈছে এটা গুৰুত্বপূৰ্ণ দিশ। ঠিক তেনেধৰণেৰেই অন্য এটা গুৰুত্বপূৰ্ণ দিশ হৈছে বিদ্যালয়ৰ আন্তঃগাঁথনি। পৰ্বতাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আন্তঃগাঁথনি তথা নতুন গৃহ নিৰ্মাণৰ কাৰণে 8 কোটি টকীয়া এটা প্ৰকল্প অনুমোদিত হৈছে, যাৰ কাৰণে আমি অশেষ ধন্যবাদ জনাব লাগিব অসম চৰকাৰ তথা আমাৰ শ্ৰদ্ধাৰ বিধায়ক মহোদয়ক। আজিৰ দিনটো বিদ্যালয়ৰ কাৰণে এটা বিশেষ দিন, কিয়নো এই 8 কোটি টকীয়া যিটো গৃহ নিৰ্মাণৰ প্ৰকল্প, এই প্ৰকল্পৰ শিলান্যাস আজিৰ দিনটোতে স্থাপন কৰা হ'ব আৰু শিলান্যাস স্থাপন কৰিব আমাৰ অতিকে শ্ৰদ্ধাৰ বিধায়ক মহোদয় ছাৰে। আৰু এয়া আমাৰ শ্ৰদ্ধাৰ বিধায়ক মহোদয় স্কুলৰ প্ৰাংগণত আহি উপস্থিত হৈছেহি। এয়া সমগ্র বরফার সমগ্র ধনশিরি মহকুমা আর কার্বি আংলং জেলার একাংশ অঞ্চলের বাবেও এটা অতি ঐতিহাসিক দিন, একটা শুভ দিন, যদি দিন ধনশিরি মহকুমার আটাইতক পুরনি উচ্চ শিক্ষার প্রতিষ্ঠান নতুন গৃহ নির্মাণের বাবে মাননীয় বিধায়ক শ্রীযুত বিশ্বজিৎ ফুকনের তৎপরতা 8 কোটি টাকা লাভ করবলে সক্ষম হয়েছে। এই বৃহৎ পুঁজিরে এই শিক্ষা অনুষ্ঠান নতুন করে নির্মাণ করা হব আর তাই আজি আধারশিলা স্থাপন করব। বরপথারবাসী আজি সচাকয়ে অতি গৌরবান্বিত, আজির এই শুভ মুহূর্ত অনুরোধ করছো। আমি চিনাকি করাই দিব বিচাৰিছো বৰপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ শ্রীযুত মুকুল সন্দিকৈ ছাৰক আৰু তেখেতকো এখন সুনাম গামোচাৰে আদৰণি জনাবৰ কাৰণে অনুৰোধ জনাইছো। বিদ্যালয়ৰ শিলান্যাস স্থাপন অনুষ্ঠানটিত অঞ্চলটোৰ বহুতো বিশিষ্ট ব্যক্তি উপস্থিত আছিল আৰু এনেকৈ একোখনকৈ ফুলাম গামোচাৰে তেখেতসকলক সম্ভাষণ জনোৱা হৈছিল। আৰু অনুষ্ঠানটিত কিছু সময়ৰ পাছতে আমাৰ বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ে তেওঁৰ ভাষণ অধ্যক্ষ ছাৰৰ পাছতেই আমাৰ সন্মানীয় বিধায়ক মহোদয়ে তেওঁৰ বক্তব্য ৰাখে। বিশিষ্ট ব্যক্তিসকল, আইসকল আৰু মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আচলতে এই অনুষ্ঠানটোত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজেও গৌৰৱ অনুভৱ কৰিছোঁ। কাৰণ বৰপথাৰৰ ঐতিহ্য, বৰপথাৰৰ গৌৰৱ বুলি ক'লে আমাৰ সকলোৰে আদৰৰ, সকলোৰে চেনেহৰ অনুষ্ঠানটোৱে হ'ল বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়, যিখন বিদ্যালয়ে আজি 75টা বছৰ এই অঞ্চলত জ্ঞানৰ জ্যোতি বিলায় হাজাৰ হাজাৰ লোকক তেওঁলোকৰ জীৱন উজ্বলাই তোলাত সহায় কৰিছে। বিধায়ক মহোদয়ৰ বক্তব্যৰ পাছতেই অনুষ্ঠানটিৰ সফল সামৰণি পৰে তথা পৰ্বতাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ে ইয়াৰ জীৱনকালত 75টা গৌৰৱ উজ্জ্বল বছৰ পাৰ কৰিছে। এই বিদ্যালয়ৰ যাত্ৰা অসীম অনন্ত। শেষত বৰপথাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় ইয়াৰ জ্ঞানৰ জ্যোতিৰে সকলোৰে মন পোহৰাই তুলিব বুলি আশা ৰাখি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। সকলো ভালে থাকক, আজিলৈ আহোঁ, নমস্কাৰ।
ये जो देश है तेरा स्वदेश है तेरा तुझे है पुकारा।